আধাতে কার্বি লাংপি জলবিদ্যুৎ প্রকল্পৰ বাহিৰে পানী খুলি দিয়া হৈছে জলবিদ্যুৎ প্রকল্পৰ সারিখন কুইগেট কপিলি আৰু বৰাপানী নৈৰ জলস্তৰ বৃদ্ধি পাইছে স্লুইজ গেট বন্ধ খুলি দিয়াৰ ফলত নামনিৰ ইতিয়া ভয়ংকৰ ৰূপত বানপানী প্ৰলয় পুনৰ জনাইছো কার্বি লাংপি জলবিদ্যুৎ প্রকল্পৰ বাহিৰে পানী খুলি দিয়া হৈছে জলবিদ্যুৎ প্রকল্পৰ সারিখন কুইগেট কপিলি আৰু বৰাপানী নৈৰ জলস্তৰ বৃদ্ধি পাইছে স্লুইজ গেট খুলি দিয়াৰ ফলত নামনিত বানপানীৰ প্ৰবল ৰূপ হুজাইল বাহনী পানী উটুৱাই নিলে বাহৰ দলং বানে উটুৱাই নিয়া বাহৰ দলঙৰে বিপদজনকভাৱে পাৰাপাৰ হৈছে এজন যুৱক যিকোনো মুহূৰ্ততে বাহনী পানী ডুবি যাব পাৰে যুৱকজন পশ্চিম কাৰ্বি আংলং জিলাৰ বৈঠালাংচুৰ থাৰবে আবি গাঁৱত উপস্থিত বাহৰ দলং উটুৱাই নিয়ে বাহনী পানীয়ে কাছাৰ সোণাবাৰী ঘাট বৰাক নৈত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় হঠাতে অহা জলস্ৰোতত উটি গল কেইবাখনো নাও ঘটনাত কথমপিহে প্ৰাণ ৰখা পৰিছে কেইবাজনো লোকৰ অসম আভ্যন্তৰীণ জল পৰিবহণ নিগমৰ কেইবাখনো নাও উৰুৱাই লৈ গৈছে বৰাকৰ জলস্ৰোতত নৈৰ পাৰত বান্ধি থোৱা চাৰিখনকৈ নাও নৈৰ সোঁতে উটুৱাই লৈ গল দুৰ্ঘটনাৰ সময়ত নাৱত থকা লোকসকলে জঁপিয়াই পাৰলৈ উঠিবলৈ সক্ষম হয় লক্ষীপুৰৰ মেডিকেল কলেজত পুনৰ অঘটন পানীৰে উপচি পৰিল হাস্পতালৰ ভিতৰচৰা হাস্পতালৰ আল্ট্ৰাচাউণ্ড বিভাগৰ বাহিৰত উপচি পৰিল পানী চাদৰ পৰা হুৰা হুৰে পৰিল পানী নিৰ্মীয়মান হস্পিতালখনত ওলাল বিসংগতি এয়া আমি দেখুৱাইছো দৃশ্য লক্ষীমপুৰ মেডিকেল কলেজৰ ভিতৰচৰাৰ পানীৰে উপচি পৰিছে হস্পিতালৰ ভিতৰচৰা ইয়াৰ কোনো বাহিৰৰ দৃশ্য এখন হস্পিতালৰ ভিতৰৰ এই দৃশ্য আমি দেখুৱাইছো য'ত হাস্পতালখনৰ আল্ট্ৰাচাউণ্ড বিভাগৰ বাহিৰত উপচি পৰিল এনেদৰে পানী আৰু চাদৰ পৰা হুৰা হুৰে পৰিল পানী নিৰ্মীয়মান হস্পিতালখনত ওলাল বিসংগতি বছৰৰ প্ৰথমটো বানৰ কবলত কামপুৰ কচুৱা বিপদসীমাৰ ওপৰেৰে বৈছে কপিলি আৰু বৰপানী নদীৰ জলপৃষ্ঠ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী ডুব গল বহু গাঁও স্লুইজ গেট খুলি দিয়াৰ ফলত ওপৰ নি উঠিছে বৰপানী নদী নেৰানপৰা বৰষুণৰ ফলত কপিলি জলবিদ্যুৎ প্ৰকল্পৰে পানী দ্ৰুত গতিত বৃদ্ধি পোৱাৰ লগতে বৰপানী নৈৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিছে কৰ্তৃপক্ষই যাৰ ফলত কামপুৰ নৱনিৰ্মিত দলঙলৈও আহিছে ভাবুকি ইতিমধ্যে বছৰৰ প্ৰথমটো বানত জলমগ্ন হৈছে শিঙিমাৰী লংজাপ আৰু শিলদুপিকে ধৰি কেইবাখনো গাঁও আৰু কৃষিভূমি বছৰৰ প্ৰথমটো বানে বহু অঞ্চলৰ কৃষিভূমি ডুবাই পেলোৱাত এতিয়া মূৰে কপালে সাদিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে চহা কৃষকৰ ইফালে বৰপানী নৈৰ বাঢ়নী পানী উটুৱাই নিলে জুৰিপাৰৰ এখন বাঁহৰ দলং যাৰ ফলত বন্ধ হৈ পৰিছে জুৰিপাৰ আৰু শিঙিমাৰী দুয়োখন গাঁৱৰ মাজৰ যাতায়ত ধান পুৰা তল গৈ তিনিটা বজালৈকে আমি খাই পাই আছিলোঁ চাৰে তিনিটা বজাত অকস্মাত যেতিয়া পানীটো আহি গৈ লাগে গোটেই ডুবাই পেলাইছে দেখিছেই আপোনালোকে তাৰপৰা গৈ কেম্পটো সোমাই কৰি আৰু কেম্পৰ বস্তু আমাৰ যাৱতীয় বস্তুবিলাক সবটো নষ্টই হৈ গৈছে